সিন্ধুমণি শৰ্মাৰ দ্বাৰা ৰচিত কবিতাৰ শিৰোনাম পহুমৰা। অপৰূপ বৰ্ণময় কাচনেৰে পকাই পকাই দলৰ সলিল ৰাখি নীৰৱে হয় কোনোবা নৃত্যৰতা মন্দাকিনী। বতাহৰ তালে তালে জিৰ জিৰকৈ নাচি নাচি অতল শান্ত সৌম্যতাৰে মোৰ আপোন পহুমৰা নৈখনি। আজিও গতিশীল নিৰৱধি দিগন্ত ব্যাপী বনহিমান। হিমালয়ৰ পাদদেশৰ পৰা নামি অবিৰত যাত্ৰা। মোৰ বুকুৰ আপোন পহুমৰা নৈখনি। পহুমৰা মোৰ বুকুৰ আপোন, আশাৰ দাপোন সৃষ্টিৰ বতৰা আনে কঢ়িয়াই।